দেওবাৰ বুলিলে স্কুলীয়া ছাত্ৰ-ছাত্ৰীৰ উলাহৰ সীমা নাথাকে কাৰণ দেওবাৰ স্কুল যে বন্ধ পঢ়াৰ কোনো বুজা নাথাকে কান্ধত কঢ়িয়াব নালাগে কোনো কিতাপৰ বুজা এই কথা হয়তো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাহৰি গ'ল আৰু সেইবাবে দেওবাৰে দেখা গ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ছাত্ৰ-ছাত্ৰীক মেট্ৰ ৰেলত উঠাই স্কুললৈ লৈ যোৱাৰ দৃশ্য নমস্কাৰ আপুনি চাই আছে প্ৰাগ নিউজ ডিজিটেল প্ৰাগ ফোকাছৰ এটা নতুন বিশ্লেষণৰ সৈতে মই অংকিতা পাহৰিব পাৰে কাৰণ তেওঁ প্ৰধানমন্ত্ৰী ব্যস্ত মানুহ দিনবাৰৰ হিচাপনো থাকে ক'ত পিছে প্ৰধানমন্ত্ৰীৰ এই অত্যুৎসাহ বৰ সুখকৰ নহ'ল নেটিজেনে সমালোচনা কত্যাক্ষৰে থকা সৰকা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰকৃত ঘটনাটো আছিল এনেধৰণৰ দেওবাৰে স্কুলীয়া ইউনিফৰ্ম পিন্ধা একাংশ শিক্ষাৰ্থীৰ সৈতে প্ৰধানমন্ত্ৰী মোদীয়ে শ্বেয়াৰ কৰিছিল কেইখনমান আলোকচিত্ৰ মেট্ৰ ৰেলত উঠি মোদীৰ সৈতে যাত্ৰা কৰিছিল শিক্ষাৰ্থীকেইজনে কিন্তু এই আলোকচিত্ৰ পোহৰলৈ অহাৰ পাছত এতিয়া কটাক্ষৰ সন্মুখীন হৈছে প্ৰধানমন্ত্ৰীগৰাকী কিয়নো দেওবাৰে স্কুল বন্ধৰ দিনা স্কুলীয়া ইউনিফৰ্ম পিন্ধাই নিজৰ সৈতে ছাত্ৰ ছাত্ৰীকেইজনৰ আলোকচিত্ৰ যে কেৱল পি আৰ ষ্টাণ্টহে আছিল সেয়া স্পষ্ট হৈ পৰিছে ঘটনাটো সংঘটিত হৈছিল পুনেত দেওবাৰে প্ৰধানমন্ত্ৰীয়ে পুনেত মেট্ৰ ৰেলৰ শুভাৰম্ভ কৰে লগতে তেওঁ মেট্ৰ ৰেলত ভ্ৰমণো কৰে আনন্দনগৰ মেট্ৰ ষ্টেচনলৈ এই পথছোৱা ভ্ৰমণ কৰিছিল মোদীয়ে সেই সময়তে তেওঁ ইউনিফৰ্ম পৰিধান কৰা একাংশ শিক্ষাৰ্থীৰ সৈতে ফটো উঠে আৰু সেয়া নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টৰ পৰা শ্বেয়াৰ কৰে তাৰ পাছতে নেটিজেনসকলে মোদীক নানা ধৰণে কটাক্ষ কৰা দেখা গৈছিল এই ঘটনাই ৰাজনীতিত ৰূপ পৰিগ্ৰহ কৰিছে আৰু কংগ্ৰেছে মোদীৰ এই কাৰ্যক বহুৱালী আখ্যা দিছে কংগ্ৰেছৰ ছ'চিয়েল মিডিয়া সমন্বয়ক নীতিন আগৰৱালে মোদীৰ টুইটৰ ৰিটুইট কৰি লিখিছে যে দেওবাৰো স্কুল খোলাই পেলালে ফটোশ্বুটৰ বাবে বহুৱালীৰ কম নাই মোদীৰ এই ফটোশ্বুটে এতিয়া ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীৰ মাজত আমোদৰো সৃষ্টি কৰিছে এগৰাকীয়ে লিখিছে দেওবাৰো স্কুল চলিছে ৰোজ পঢ়েগা ইণ্ডিয়া তবি তো বাঢ়েগা ইণ্ডিয়া একাংশই মোদীহে তো মুমকিনহে শ্লোগানেৰে কটাক্ষ কৰিছে প্ৰধানমন্ত্ৰীক দেওবাৰে দেওবাৰৰ দিনটোত এই কটাক্ষ আৰু সমালোচনাই ছ'চিয়েল মিডিয়াক উত্তাল কৰি ৰাখে মন কৰিবলগীয়া যে প্ৰধানমন্ত্ৰী মোদীৰ অত্যাধুনিক প্ৰচাৰমুখিতাক লৈ বিভিন্নজনে নানা সময়ত প্ৰতিক্ৰিয়া ব্যক্ত কৰি আহিছে সকলো সৰু সৰু ইভেণ্টক গ্ৰেণ্ড ৰূপত উপস্থাপন কৰিবলৈ চেষ্টা কৰা প্ৰধানমন্ত্ৰী মোদীয়ে কটাক্ষৰ সন্মুখীন হৈ আহিছে মাজে সময়ে মাতৃক সাক্ষাতৰ বাবে যোৱাৰ সময়তো কেমেৰালৈ যোৱা বা ময়ূৰপংক্ষীৰ সৈতে ফটোশ্বুট অথবা খালী খেলপথাৰ সন্মুখত হাত জোকাৰি নিজৰ উপস্থিতি আৰু নায়ক উচিত উপস্থিত জাহিৰ কৰাৰ সময়তে প্ৰধানমন্ত্ৰী সমালোচনাৰ পাত্ৰ হৈ আহিছে এইবাৰো তাৰ ব্যতিক্ৰম নহ'ল আৰু দেওবাৰৰ দিনটোতো ছাত্ৰ ছাত্ৰীক স্কুললৈ নিয়াৰ অভিনয় কৰিবলৈ গৈ সমালোচনাৰে থকা সৰকা হৈ পৰিল প্ৰধানমন্ত্ৰীগৰাকী মন কৰিবলগীয়া কথাটো হৈছে যে যি সময়ত যুদ্ধ জৰ্জৰ ইউক্ৰেইনত ভাৰতীয় ছাত্ৰ ছাত্ৰীয়ে মৃত্যুৰ আশংকালৈ দিন কটাবলগীয়া হৈছে তাৰ পৰা উদ্ধাৰ পাবলৈ ভগৱানক ধিয়াই থাকিব লগা হৈছে সেই সময়ত মোদীৰ এনে পাব্লিচিটি ষ্টাণ্ট দৃষ্টিকটো হৈ ধৰা দিছে প্ৰধানমন্ত্ৰীয়ে হাজাৰ হাজাৰ শিক্ষাৰ্থী ইউক্ৰেইনত অনাহাৰে অনিদ্ৰাই নিৰাশ্ৰয়ৰ অৱস্থাত হাহাকাৰ কৰি থকাৰ সময়তো উত্তৰ প্ৰদেশৰ নিৰ্বাচনী সভাত তেওঁলোকে সকলোকে উদ্ধাৰ কৰা বুলি ঘোষণাই কৰিছিল কিন্তু ইউক্ৰেইনৰ পৰা উভতি অহা শিক্ষাৰ্থীক লৈ বৈঠক অনুষ্ঠিত কৰে অথচ ইউক্ৰেইনত থকা দূতাবাসৰ নিষ্ক্ৰিয়তা তাৰ পৰা ভাৰতীয়ক উদ্ধাৰত বিলম্ব কৰা আৰু এতিয়াও উদ্ধাৰ কাৰ্য সমাপ্ত হৈ নুঠাৰ পৰিপ্ৰেক্ষিতত স্বাভাৱিকতে প্ৰধানমন্ত্ৰীয়ে দুখ সমমৰ্মিতা প্ৰকাশ কৰিব লাগিছিল কিন্তু তাকে নকৰি প্ৰধানমন্ত্ৰী মোদীয়ে নিৰ্বাচনত লাভ আদায়ৰ বাবে ভুলভাৱে উপস্থাপন কৰিছে আৰু সাধাৰণ মানুহক বিভ্ৰান্ত কৰিছে পুনেত তেওঁৰ সেই পি আৰ স্থানটো যে ইউক্ৰেইনৰ দৰে জ্বলন্ত সমস্যাৰ পৰা মানুহৰ মন আঁতৰাৰ এক প্ৰয়াস সেয়া নকলেও চলে আৰু ইয়াৰ সৈতে প্ৰাগ ফোকাছৰ আজিৰ বিশ্লেষণৰ পৰা মই অংকিতাই বিদায় লৈছোঁ পৰৱৰ্তী বিশ্লেষণৰ বাবে চাই থাকিব প্ৰাগ ডিজিটেল